ইয়াত ইম্পৰ্টেঞ্চৰ ওপৰত মানে ক'ম। ইয়াতে আহিছে কেৰেক্টাৰিষ্টিক কিছুমান আছে ফাঞ্জাই। ফাঞ্জাইসমূহ হ'ল ইউকেৰিয়টিক অৰ্গেনিজিম। ইহঁতৰ চেল ৱালটো কাইটিনেৰে ৰচিত আৰু ইহঁতৰ ৰূপে মানে ইহঁতৰ যিহেতু ক্লৰফিল নাথাকে সেইকাৰণে ইহঁতে নিজৰ সাৰ নিজে প্ৰস্তুত কৰিব পাৰে। তাৰপিছত কিছুমান ফাঞ্জাই ইউনিচেলুলাৰ বা কিছুমান মাল্টিচেলুলাৰ আছে। ইউনিচেলুলাৰ যেনে ইষ্ট আৰু মাল্টিচেলুলাৰ যেনে মুখৰ আৰু বহুত আছে চেলুলাৰ। তাৰপিছত ইহঁতৰ দেহটোক ৰুট ষ্টেম আৰু লিফত যিহেতু ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰি সেইটো কাৰণে ইহঁতৰ দেহটো থেলাচ আৰু ইহঁতি স্পৰ ফৰ্মেশ্যনৰ জৰিয়তে ৰিপ্ৰডাকশ্যন কৰে। তাৰপিছত ইয়াতে আজি মেইন টপিকটোৰ ওপৰত আহিছোঁ। ইয়াতে আহিছে ইম্পৰ্টেঞ্চখিনি ফাঞ্জাই। ফাঞ্জাইখিনি মানৱ জীৱনত ফাঞ্জাই উপকাৰিতা বহুত আছে। ফাঞ্জাইৰ পৰা বিভিন্ন ধৰণৰ মেডিচিন প্ৰস্তুত কৰিব পাৰি। ফাঞ্জাই বিভিন্ন ধৰণে হেল্প কৰে। তাৰোপৰি ইয়াক ফুড হিচাপে ইউজ কৰিব পাৰি আৰু ইয়াৰ ইণ্ডাষ্ট্ৰিয়েল এছপেক্টো বহুত। ইয়াতে ফুড হিচাপে মাছৰুম আৰু মৰেলছ কিছুমান আছে যোনখিনিক বিভিন্ন ধৰণৰ ডিছ প্ৰস্তুত কৰিবলৈ ইউজ কৰা হয়। বিভিন্ন ধৰণৰ ফুড মেটেৰিয়েলছ প্ৰস্তুত কৰিবলৈ ইউজ কৰা হয় মাছ আৰু মাছৰুম আৰু মৰেলছৰ পৰা যোনখিনি ডিছ প্ৰস্তুত কৰা হয় সেইখিনি ভাৰতত অতি জনপ্ৰিয়। তাৰোপৰি ট্ৰাফলছ আছে। ট্ৰাফলছ বুলি ফাঞ্জাই এবিধ আছে যোনখিনি ইউজ কৰি পেলাই ভদকা অইল আৰু বিভিন্ন ধৰণৰ ফুড প্ৰডাক্ট প্ৰস্তুত কৰিব পাৰি। ইয়াতে এই দুটা পিকচাৰ দিয়া হৈছে যোন দুটা ট্ৰাফলছ ইউজ কৰি পেলাই এই ফুড প্ৰডাকশ্যন কৰা হৈছে তাৰপিছত মেডিচিন হিচাপে। ফাঞ্জাইবোৰৰ মেডিচিনেল ইম্পৰ্টেঞ্চো বহুত আছে। ইহঁতক বিভিন্ন ধৰণৰ এণ্টিবায়'টিক ড্ৰাগছ প্ৰস্তুত কৰিবলৈ ইউজ কৰা হয়। হেল্ল' হেল্ল' খালি কৈ থাকা, তোমাৰ খালি পিপিটিটো অকণমান তললৈ গুচি গৈছে, আমি ব্লেক ব্লেক দেখিছো, চুকলৈ গুচি গ'ল। কি এতিয়া আহিছে নে ঠিকে আছে, কণ্টিনিউ কৰা, ক্লিয়াৰ? ইহঁতক বিভিন্ন ধৰণৰ এণ্টিবায়'টিক্স আৰু ড্ৰাগছ প্ৰস্তুত কৰিবলৈ ইউজ কৰা হয় যেনে ধৰক ফিউমিক তাৰ পৰা প্ৰস্তুত কৰা হয়। ফিউমিক নামৰ আৰু বহুত আছে যেনে জিলিং প্ৰস্তুত কৰা হয় এণ্টিবায়'টিক। তাৰপিছত কাৰণ হয়। তাৰপিছত আহিলে ইণ্ডাষ্ট্ৰিয়েল ইউজ। ইয়াতে এইটো হয় এস্পাৰজিলাছ ফিউমিগেটাছ ফাঞ্জাই পিক্সাৰটোত। তাৰপিছত আহিলে ইণ্ডাষ্ট্ৰিয়েল ইউজো ইয়াত ফাঞ্জাই বহুত আছে যেনে ধৰক এলকহলিক বেভাৰেজ প্ৰস্তুত কৰিবৰ কাৰণে, অৰ্গেনিক এনজাইমৰ কাৰণে বহুত আছে। নামৰ এটা ৱাইন হুইস্কি নাম গ্ৰেপ ফাণ্ডে ইউজ কৰা হয় কৰা হয় মানে ফাংটো হয় যোনটো চাইডত চিজ প্ৰস্তুত কেনেকে কৰে বা চিজ প্ৰস্তুত কৰা তো দেখাই থোৱা হৈছে। তাৰপিছত আহিলে এনজাইম প্ৰডাকশ্যনৰ কাৰণে ফাঞ্জাই কিছুমান আছে যোনখিনি এনজাইম প্ৰডিউচ কৰাত বহুত ধৰণে হেল্প হয় যেনে ধৰক এমাইলেজ প্ৰটিয়েজ চেলুলেজ এইবিলাক প্ৰডিউচ প্ৰস্তুত কৰা হয়। বিভিন্ন ধৰণৰ ফাংগাছ যেনে এস্পাৰজিলাছ ৰাইজোফাছ পেনিচিলিয়াম এটচেট্ৰা
এইবোৰৰ পৰা ইয়াতে ৰাইজোফাছৰ পিকচাৰো দেখুওৱা হৈছে আৰু ভিটামিন কিছুমান প্ৰস্তুত কৰিবলৈ ইউজ কৰা হয় ফাঞ্জাই যেনে ভিটামিন ডি পোৱা যায় মাছৰুমত আৰ্জেষ্ট্ৰলটোতো পোৱা যায় ভিটামিন ডি যোনটো মোলছ মোলছটো চিন্থেটাইজ কৰি পেলাই মানে যোনটো মোলছ ইউজ কৰি পেলাই চিন্থেটাইজ কৰা হয় তাৰপিছত ইয়াতে এইটো মাছৰুম পিকচাৰ দিয়া হৈছে ফিচাৰী এনেকুৱা ধৰণৰ কিছুমান ফাংগাছ ইউজ কৰি পেলাই ফাংগাছৰ ফেটছৰ পৰিমাণটো মানে বহুত পৰিমাণে পোৱা যায় ইয়াতেতো এস্পাৰজিলাছ নিডুলেন্স নামৰ ফাঞ্জাইটোৰ পিকচাৰ দিয়া হৈছে তাৰপিছত হৰ্মন প্ৰডাকশ্যনৰ কাৰণে হৰ্মন প্ৰডাকশ্যনৰ কাৰণেও ফাঞ্জাই কিছুমান ইউজ কৰা হয় যেনে জিবাৰেলিন নামৰ হৰ্মন এবিধ প্ৰস্তুত যোনটো মানে প্লেন গ্ৰ'থৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় সেই জিবাৰেলিন নামৰ সেই হৰ্মনটো প্ৰডিউচ কৰা হয় জিবাৰেলা ফিউজিকুলামৰ এবিধ ফাংগাছৰ পৰা এছ'চিয়েশ্যন যেতিয়া মানে ফাঞ্জাইবিলাকে হায়াৰ প্লাণ্টছৰ ৰুটছৰ সৈতে এছ'চিয়েট কৰে তেতিয়া ইহঁতে নিউট্ৰিয়েণ্টছ এবজৰ্ব কৰে যোনটো হায়াৰ প্লাণ্টছৰ কাৰণেও বহুত ইহঁতৰ মানে যোনটো মাইক্ৰ'ৰাইজেল এছ'চিয়েশ্যন হয় সেইটো হায়াৰ প্লেন্সৰ কাৰণে বহুত বেনিফিট হয় আৰু ইহঁতৰ ফাঞ্জাইটোৰ কাৰণেও বহুত বেনিফিটেড হয় আৰু এই হেৰিটো প্ৰচেছ প্ৰক্ৰিয়াটো কোৱা হয় মিউচুৱেলিজিম যোনটো দুইটা মানে বেনিফিট হয় তাৰপিছত আৰু বহুত ইউজ আছে ফাঞ্জাই কিছুমানক পেষ্টিচাইড হিচাপে ইউজ কৰা হয় ইনচেক্টিচাইড হিচাপে ইউজ কৰা হয় কিছুমান ফাঞ্জাই আছে যেনে আৰ্মেলিয়া মেলিয়া বায়'লুমিনেন্স দেখায় ডাৰ্ক মানে ইন দ্য ডাৰ্ক তাৰপিছত ফাঞ্জাই কিছুমান আছে যোনখিনি ফাঞ্জাইবিলাক এইকাৰণে বায়'লজিষ্টবিলাক মাইক্ৰ'লজিষ্টবিলাকে ফাঞ্জাইবিলাকক মানে কি কৰে বেচিক ৰিচাৰ্চ টুল হিচাপে ইউজ কৰে কাৰণ ইহঁতৰ যিহেতু ৰিপ্ৰডাকশ্যনটো ইজিলি হয় আৰু ফাষ্ট ৰেটত হয় আৰু ইহঁতৰ লাইফ চাইকেলটো অতি শ্বৰ্ট পিৰিয়ডৰ হয় সেইটো কাৰণে ইহঁতক মানে বেচিক ৰিচাৰ্চ টুল হিচাপে ইউজ কৰা হয় আৰু যোনবিলাক ফাঞ্জাই ইনচেক্টিচাইড হিচাপে ইউজ কৰা হয় সেইখিনি সেইটো দিয়া হৈছে লেগনেডিয়াম আৰু চিলোমাইচিছ এনেকুৱা ধৰণৰ কিছুমান ফাংগাছৰ পৰা এইটো ইনচেক্টিচাইড পেষ্টিচাইড এইবিলাক ইউজ কৰা হয় তাৰোপৰি ছইল ফাৰ্টিলিটিটো ফাঞ্জাই কিছুমান ব্যৱহাৰ কৰিব পাৰি যোনখিনি মানে ছইলৰ ফাৰ্টিলিটিটো বঢ়াই দিয়ে ইহঁতি মানে ধৰক ডেড প্লাণ্টছ তাৰপিছত এনিমেলছ এইবিলাকৰ যোনখিনি এনিমেলছৰ এক্সক্ৰিচনছবিলাক সেইবিলাকৰ পৰা প্ৰডিউচ হোৱা যোনবিলাক অৰ্গেনিক কম্পাউণ্ড হয় সেই অৰ্গেনিক কম্পাউণ্ডখিনি ডিকম্প'জ কৰে আৰু ইহঁত হ'ল প্ৰাইমেৰী ইক'চিষ্টেমৰ মানে প্ৰাইমেৰী ডিকম্প'জাৰ হয় ইহঁত ফাঞ্জাই কিছুমান এইখিনি আছিলে এণ্ড থেংক ইউ Thank you, Hali. Very nice presentation. থেংক ইউ মেম বাকিখিনি মানুহ